Everyone, welcome back to my YouTube channel. My YouTube channel and TV channel. Hello, everyone. Welcome to my channel. So, hello, everyone. Hello, everyone. Hello, everyone. So, guys, today I am going to show you video. I am ready. I am ready. So, today I am going to show you my husband. I am going to show you my husband. So, today I am going to show you my husband. So, today I am going to show you my husband. So, today I am going to show you my husband. So, today I am সময় হৈছে 5 বাজিব আৰু বেছি সময় নাই আৰু আৰু আজি যাব লৈছো পার্কত আজি খোৱালকুছি পিনে যাও খোৱালকুছি পার্ক এখনো যাও বস্ত্র উদ্যান পার্ক আছে তাতে যাম আৰু মই বিয়া হৈছে খোৱালকুছি উছৰতে গণম গাঁৱত তাতে বিয়া হৈছো একদম খোৱালকুছি এৰিয়া হিদি নহয় খোৱালকুছি নাপাওতে গণম বৰবটিয়া গাঁৱখনত মই বিয়া হৈছো আৰু হে আৰু তাতে খোৱালকুছি বস্ত্র উদ্যান আছে তাতে এপাক হৈ আহু পাৰৰ পৰা দেখি আহিছো কিন্তু ভিতৰ লৈকে যোৱা নাই কাৰণে হাজবেণ্ড কলো আজি বলা চাই আহু অকণমান আৰু ফুৰা হ'ব গধূলি সময় যেহেতু সো যাওঁ গাইছ আৰু ভাবিলোঁ আপোনাকো অকণমান সময় আপোনাকৰ লগত শ্বেয়াৰ কৰোঁ আপোনাকো দেখাওঁ কেনেকুৱা কি সো গাইছ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'ৰ শেষলৈকে চাই থাকিব বুলি আশা কৰিছোঁ সো গাইছ আৰম্ভ ঘর বনাইছে খুরু খুরু হলে বেশি ডাঙর ন হয় না সো ফ্রেন্ডস এইটো হল খোৱালকুছি মেইন গেটটো এইটো তারে উছরতে আছে পার্কটো এফলে কোন এইফালে আছে বস্ত্র উদ্যান এইটোৱে Guys, park to for bisi dangor no hoy enu koy statue muti. To ke bonua hoy? Fiber. Ito museum mo ase niki. Ito gaur type or heri bonaise na? Children, so we share, no? Peter, John. Camera, what are you doing? To real parts again, no? আসল মানুহ বুলি হৈছে না আসল যে লাগে ওসাকে ন রিয়েল দৰে পাই মূৰ্তি গেটা এইফালে কি কৰিছে ধান ঠিকি Thank you.
সূতা উলাই তার মানে ন কি বলে কয় কি উদ্যান আহি পালোঁ আৰু আপোনালোকৰ তো বেক চাইডে কেমেৰাখিনি মই দেখাই দিছোঁ আৰু এইটো বস্ত্ৰ উদ্যানৰ ভিতৰত আছোঁ মানে ইয়াতে যিখিনি মানে কাপোৰৰ মানে যিখিনি নলেজ যিখিনি মানে থাকিব লাগে সেইখিনি ইয়াতে গোটেইখিনি আছে কেনেকৈ পল পকাৰ পৰা কেনেকৈ সূতালৈ মানে পৰিৱৰ্তন কৰা হয় ইয়াতে চব মানে ভালদৰে চব দিয়া আছে আৰু ইয়াতে চব মানে মূৰ্তি ষ্টেচুবিলাক এনেকুৱা বনোৱা আছে মানে চব দেখুওৱা আছে কেনেকৈ কেনেকুৱা কি প্ৰচেছত মানে মানে কাপোৰ এখন ওলাই কিমান কষ্টৰ ফলত ইয়াতে চব মানে আছে সেইকাৰণে ভাবিলোঁ কি আপোনালোকক দেখাওঁ সেইকাৰণে আহিলোঁ আৰু বাহিৰত পাৰ্ক আছে চ' পাৰ্কতো যাম এতিয়া লাহে লাহে সেনেকুৱা মূৰ্তি আছে মানে ষ্টেচু মানে পুতলা টাইপৰ এনেকুৱা চব দিয়া আছে আৰু ভিতৰত এনেকুৱা লম্বাকৈ আৰু আপোনালোকক বেক চাইডে চব দেখাইছোঁ আৰু অৰিজিনেল সূতা কাপোৰ কেনেকৈ কি চব মানে ইয়াতে চব আছে আৰু যিহেতু মই এইবিলাকৰ ক্ষেত্ৰত বেছি মই নাজানো সেইকাৰণে মই বেছি নকওঁ আপোনালোকক দেখাই দিছোঁ আৰু এইটো গৰু পুতলাৰ চব মানে ফাইবাৰো হয় নেকি সেনেকুৱা বনাই থৈছোঁ বহুত ভাল লাগিছে আৰু পাৰ্কটো বাৰু বাহিৰত ডাঙৰ মানে বস্তুটো যোনটো মানে এইটো সেই ঘৰটো বেছি ডাঙৰ নহয় আকৌ মিউজিয়ামটো বেছি ডাঙৰ নহয় যিখিনি আৰু যিখিনি থাকিব লাগে সেইখিনি গোটেইখিনি আছে আৰু বহুত ধুনীয়াকৈ আছে আপোনালোকে যদি বহুতে আৰুতো মই এৰিয়াটো মই নতুনকৈ আহিছোঁ তো মই ইমান ইয়াৰ বিষয়ে ইমান নাজানো সেইকাৰণে বেছি নকওঁ আৰু যিসকলে অহা নাই আহিব সোমাই যাব শুৱালকুছি গেটৰ সন্মুখত বস্ত্ৰ উদ্যান বুলি পাৰ্ক আছে তাতে আহিব আহিলে চাই যাব আপোনালোকৰো ভাল লাগিব আৰু বাহিৰৰ পাৰ্কটো আপোনালোকে মিউজিয়ামৰ পৰা ওলালোঁ ওলাই কিনি এতিয়া বাহিৰত বহি আছোঁ পাৰ্কটো মানে চাফা আৰু আহি ভাল লাগিছে পাৰ্কটো বহুত চাফা আৰু সৰু বাচ্চা খেলিব পৰাকৈ আৰু ইয়াতে কিছুমান মূৰ্তি মানে কি আৰু পুতলা টাইপ বনাই থৈ দিছে সাৰ গৰু পুতলা আৰু আগৰ দিনৰ ককা আইতাই বহি তামোল খুন্দি খোৱা এইবিলাক পুতলাবিলাক আছে আৰু গোটেই এনেকুৱা সৰু বাচ্চা খেলিব পৰাকৈ জোলোনাবোৰ আছে আৰু এনেকুৱা মানে কি আৰু কিবা এটা বস্তু শিকাও হ'ল জানাও হ'ল লগতে সৰু বাচ্চা খেলিব পৰাকৈ সুবিধাও হ'ল মানে গোটেইখিনি চব আছে আৰু এনেকুৱা আছে আৰু ইভিনিং ৱাক চব কৰিব পাৰে আৰু টিকেট পইচা লয় ন টিকেটৰ পইচা কিমান লয় 20 টকাকৈ এজনৰ বেছি নহয় আহিব পাৰে আৰু এনেকুৱা আৰু ডাঙৰে হয় সেয়া বহুত ডাঙৰ এতিয়া আন্ধাৰ হা
সৰু বাচ্চাৰ 10 টকা আৰু ডাঙৰ মানুহৰ 20 টকা পোহৰ হলে বেছি ভাল লাগিল হয় কিন্তু আমাৰ আহোঁতে বাৰু দেৰি হৈ গ'ল এতিয়াও মানে ভাল আৰু অকণমান এতিয়া অলপ জুলি চুলি লওক আৰু তাৰপিছত যাম আৰু লাহেকৈ কিবা খাই মেলি ঘৰত আন্ধাৰে হ'ল গধূলি হ'ল ভাল লাগে বাৰু আহি বেক চাইডে অকণমান দেখাই আছোঁ আপোনালোকক চ' গাইজ ফুৰিলোঁ চালোঁ আৰু আন্ধাৰো হ'ল এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ আৰু আজি কিবা এটা আপোনালোকক দেখালোঁ কিবা অকণমান জনালোঁ লগতে নিজে জানিলোঁ চালোঁ ভাল লাগিলে চ' আজি ভিডিঅ'টো ইমানতে সামৰোঁ আশা কৰিছোঁ মোৰ এই ভিডিঅ' চাই ভাল পালে আকৌ লগ পাম অন্য এটি নতুন ভিডিঅ'লৈ আৰু মোৰ যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব আকৌ লগ পাম অন্য এটি নতুন ভিডিঅ'লৈ আজিলৈ আহিছোঁ বাই বাই